नमस्कार ईशान न्यूजर बातरी मजल स्वागत जाना स्टुडियो मैं नेत्रजित बरा प्रथम गुरुत्वपूर्ण खबर दी विचार धुबुरी गोलकगंज गोरु चुरर विरुद्ध यार आरक्षी अभियान और गोरु चुरर मजद तीव्र संघात सृष्टि है और गोरु चोर लक्ष्य कर गुली चालना करालत पांचटा इतिम्य गोरु चुर और चुरांग गुसह जब्द करहन आरक्षी जब्द कर वाहन नम्बर से एस वन सेवेन सी वन फोर थ्री फोर दीर्घ दिने अंचल गोर चुरांग बेहा चलाई धृत चुरक और अवशेष आरक्षी जालत पड़े ये चुरक पांचटक गोरु चुर इतिम्य आरक्षी जालत पड़े आरक्षी ग्रेप्तार करते चुरांग गुसह एन वाहन आरक्षी जब्द कर सक्षम से आम पुनर्बार वाहन नम्बर जाना ए एस वन सेवेन सी वन फोर थ्री फोर दीर्घ दिन धरी गोरु चुरांग बेहार सहित यह पांचटक चुर जड़ित थकार गुतर अभियोग उत्थित और अवशेष आरक्षी ग्रेप्तार करते धुबुरी गोलकगंज जी चेस्ा चलाय थके सको जलपथे हमको स्थलपथे हमको सको रास्ता पूरा हेरी कर दिया किसीनर पर गम पाए देखी इतना ट्रेसपायर हेरी लै पे आइटेम लै पे चेस्ा चलाइए कल राति घटना हो तर आगदा चेस्ा चलाइए इन आम धरार आदिओं चेज करेंको वेस्ट बेंगलर फिर घूरी गुस गल तरह हेरी कर नमल आम राउंड अप लग एट नाका आम रतियादी हेरी प्लेस करेटेजिक प्लेस तर जी पकेट रूजबी थे गोटे पकेट रूजबी पे हेरी करे हेरी नारे गए काम काम दी आम एस पी सर एस पी सर आलोचना मर्मे करूँ कम दी कल दिन तो ठीक ट्रक हेरी आसे वेहिकल केटल लादिन आसेक सक्षम हलो एप्रिहेन कर सक्षम हलो आम टोटल पाँच जन अभियुक्त करायत्त कर सक्षम एक जघन्य घटना संघटित आपुनी केतियाव कल्पना करिब नोवारा एक घटना संघटित एखन बिछनाक लै भाई ककायेकर माजत तीव्र संघातर सृष्टि हय आरु ककायेकर हातत प्राण गल भात्री बकुर हाहिम सिजुबारीते जघन्य हत्याकांडर घटना संघटित चुका अस्त्रे उपर्जुपरी आक्रमण करे भात्रीक आरु थिताते निहत हय रघेश्वर बरु नामर एजन चल्लिश बछरीया व्यक्ति और हत्याकांड जड़ित अभियोग उत्थित ककायक सोनाराम बड़ोर विरुद्ध एन विचनक लय भाई ककायकर मजद संघात सूत्रपात है और संघातर फलते भातृक हत्या करे ककायके और हत्यकारी हत्याकांड जड़ित व्यक्तिजनक इतिम्य बकुर हाहिम आरक्षे ग्रेप्तार कर बकुर पर बतरी आम प्रेरण कर संबदाता मनोज क्रामचाय ইও মারছে মানে কোন কোন সেখন কুকুরি আছে মোর সুদা তার মানে হেৰি কাজিয়া কৰিছে কাজিয়া কৰিছে ম কদাই হি থাকে তার আসল আছেলে বলি গিছিল তো কেনে মারছে অস্ত্র আছিল ইয়ে তো থাস কে দি মেনে কাটানো থাকে আর তার কিবা তো এনে কে থাকা সেই মানে কদাই মোর এইতে সে তাই না হদাই ঘরে থাকে না কিন্তু এইখান মই परवर्ती खबर धर्मपुर युव कांग्रेस उत्ताल प्रतिबाद जे डबल इ नीटर परीक्षा बातिल दावित केन्द्रीय शिक्षा मंत्री प्रतिकृति दास सब्यस्त करेस करोना महामारी समय जे डबल इ नीटर परीक्षा बातिल दावी उत्थन करेस धर्मपुर समष्टिर बेलसर एक प्रतिबादी कार्यसूची रूपायण करुव कांग्रेस और नलबारी बातरी आम प्रेरण कर संबदाता पंकज कलिता सर्वभारतीय स्तर जी जे ई और नीट परीक्षा पता है यह साम्प्रतिक समय कोविड 19 जी इश्यू गोटे विश्वव्यापी चलि भारतवर्षर माननीय प्रधानमंत्री डांगरिया निजे बहुत नीति नियम सरकार भावे बांधि दी तेने समय नीट और जे ई परीक्षा पाती गई आसे अह 15 सेप्टेम्बर तारिखे और यार विरोधित क्या प्रथम राजनैतिक दल करना विरोधित भारतवर्षर विभिन्न छात्र समाजे और बहुत एनेकवा कन्सियास छात्र छात्री आज जी छात्र छात्री आज पर क्या जो कोविड पजिटिव आसे बहुते आको कोविड संक्रांत हर आशंकत आसे गति के प्रथम कथा बहुते परीक्षार वंचित हम रायडंगियात विधायिका अंगुरलता डेकार आधारशिला स्थापन नगाव जिलार ब्रतदुआ विधानसभा समष्टिर अंतर्गत दलंघाट उन्नयन खंडर रायडंगिया गांव पंचायत अधीन केबाटाओ स्थानत
দুটাকৈ পথৰ লগতে কেইবাটাও অনুষ্ঠানৰ আধাৰশিলা স্থাপন কৰে বিধায়িকা আঙ্গুলতা ডেকাই। পুৱা 10 বজাত ৰাইডগীয়া শ্যামকলীয়া নামঘৰৰ প্ৰাংগণত প্ৰায় 3 লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ হোৱা এটি পুথিভঁৰাল আৰু যুৱ সংঘ মুকলি কৰাৰ পাছতেই গড় কাপ্তানী বিভাগৰ তত্বাৱধানত নিৰ্মিত হোৱা শ্যামকলীয়াৰ পৰা নতুন ভোগপাৰী পথৰ আধাৰশিলা নিৰ্মাণ হ'বলগীয়া সেই পথটোৰ আধাৰশিলা স্থাপন কৰে বিধায়িকাগৰাকীয়ে। কলাইগাঁৱত সদৌ অসম এন আৰ চি সহায়ক সংস্থাৰ সংবাদমেল ৰাজ্যিক সমন্বয়কৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিছে সদস্যসকলে। সমগ্ৰ ৰাজ্যতে এন আৰ চিৰ কামত নিয়োজিত প্ৰায় 300 কৰ্মচাৰীক হঠাৎ বৰ্খাস্ত কৰাক লৈ ক্ষোভিত হৈ পৰে সহায়কসকল। আৰু আজি ওদালগুৰি জিলাৰ কলাইগাঁৱত কৰ্মচাৰীসকলে সংবাদমেল আয়োজন কৰে। কলাইগাঁৱৰ পৰা বাতৰি আমালৈ প্ৰেৰণ কৰিছে সংবাদদাতা পিংকু বৰুৱাই। আমি সদৌ অসম এন আৰ চিৰ সহায়ক সংস্থাৰ একো একোজন সদস্য আমি সদৌ অসম ভিত্তিত আমাৰ এটি সংস্থা গঠিত হৈছে। আমি 2015 চনৰ প্ৰথম ভাগৰ পৰাই আমাৰ সচিবালয়ৰ নিৰ্দেশ অনুযায়ী আমাৰ উপায়ুক্ত কাৰ্যালয়ত বিজ্ঞাপন দি আমাৰ প্ৰতিখন জিলাতে সহায়ক নিয়োগ কৰিছিল। স্বচ্ছভাৱে এই পৰীক্ষা অনুষ্ঠিত হৈছিল আৰু নিয়োগ কৰাৰ পিছৰ পৰাই আমি প্ৰতিটো উপায়ুক্ত কাৰ্যালয়ত 2 জনকৈ সহায়ক আৰু অসমৰ প্ৰতিটো ৰাজস্ব। ওদালগুৰিত প্ৰাক্তন এন ডি এফ বিৰ সংবাদমেল বিটিআৰ চুক্তিমতে পুনৰ সংস্থাপনৰ ব্যৱস্থা নকৰিলে আন্দোলনৰ ভাবুকি প্ৰদান কৰে। দৰকাৰ হ'লে পুনৰ অস্ত লোৱাৰো সকিয়নি প্ৰদান কৰিছে এন ডি এফ বিৰ গোটটোৱে। আমি যিটো ছিক্সপায়াৰ কৰিলোঁ, ছিক্সপায়াৰ কৰাৰ আগত যিটো ছিক্সপায়াৰ কৰিলোঁ, ছিক্সপায়াৰ কৰাৰ আগত যিখিনি দি আছিল বা আগতো যিটো ছিক্সপায়াৰ হৈ আছিল, এই সময়ো টোটেল যিমানখিনি ল'ৰা আছিল সেই ল'ৰাবিলাকৰ আধা পইচা সোমায় আধা পইচা নোসোমায়। তাৰ মাজতো গভৰ্ণমেণ্টৰ ওচৰত গৈ পেলাই আমাৰ যিবিলাক লিডাৰ আছে সিহঁতে গৈ কথা পাতিছিল যে এইখিনি বস্তুটো কি কৰা যায়। গভৰ্ণমেণ্টে ক'লে যে হ'ব হ'ব, এইটো হ'ব হ'ব কৈ পেলাই এনেকুৱাই গুচি গ'ল। নগাঁও জিলাৰ কচুৱাৰ ৰজালিত সংঘটিত হয় এক পথ দুৰ্ঘটনা। টেম্পু আৰু মেক্সিমোৰ মুখামুখি সংঘৰ্ষৰ ফলত কেইবাগৰাকীও যাত্ৰী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয়। ইতিমধ্যে ঘটনাস্থলী আৰক্ষীয়ে উপস্থিত হৈ আহতসকলক কচুৱা আদৰ্শ চিকিৎসালয়ত ভৰ্তি কৰা হৈছে আৰু কিছুসংখ্যকক উন্নত চিকিৎসাৰ বাবে নগাঁৱলৈ প্ৰেৰণ কৰা হৈছে। 12টা বজাত তাৰমানে চেয়াৰত বহি আছোঁ, ৰাস্তা কিনাৰতে চেয়াৰত বহি আছোঁ। বহি থকা অৱস্থাত ইতিমধ্যে গাঁৱতে মানে মানুহকেইটা হাল্লাচেলা লাগি গ'ল। হাল্লাচেলা শুনা পালে ঘৰৰ পৰা ওলাই গ'লে কি হ'ল, তেওঁৰ পৰা এক্সিডেণ্ট হৈছে। কিহৰ এক্সিডেণ্ট? যে অট'ৰ আৰু মেক্সিমাম এই দুইজন এক্সিডেণ্ট হৈছে। পেচেঞ্জাৰ মানুহৰ পেচেঞ্জাৰ গাড়ী গাড়ীখিনি ক'ৰ পৰা আহিছিলে? গাড়ীবাৰী এটা আহিছে আপোনাৰ ভৈতানচৰ পৰা, এটা আহিছে নগাঁৱৰ পৰা। দুইটা ফালৰ পৰা দুইটা গাড়ী আহি আছে। আমি তো এক্সিডেণ্ট হৈছে, হাল্লাচেলা মানুহ হৈছে, আমি মানুহ পচাব লাগে। গাড়ী ক'ৰ গাড়ী কি কৰা পিছৰ কথা, যিহেতু আগত আমাক গোটেই পেলাই মানুহ বচাব লাগে, মেডিকেল পোৱাব লাগে। সেইকাৰণে আমি লগে ইম এল এ চিমলৈ মাতি বা মানুহখনক মাতি আজি যাওক যেনেকৈ সুবিধা পাইছোঁ আৰু তেনেকৈ লগে থানাটো আৰক্ষী থানাটো খবৰ কৰিলোঁ। কৰোণাত আক্ৰান্ত বখিলাই প্ৰসৱ কৰিলে সন্তান। কৰিমগঞ্জৰ কোভিড চিকিৎসালয়ত সন্তান প্ৰসৱ কৰিলে এগৰাকী বখিলাই, কিন্তু চিকিৎসালয়ত ভৰ্তি হোৱাৰ পাছত চিকিৎসকে গুৰুত্ব নিদিয়াৰ অভিযোগতে উত্থাপিত হৈছে। প্ৰসৱ বেদনাত ছটফটাই থকাৰ পাছতো চিকিৎসালয় কৰ্তৃপক্ষই বিশেষ গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপন কৰিছে এতিয়া পৰিয়ালৰ লোকে। কৰিমগঞ্জৰ পৰা বাতৰি আমালৈ প্ৰেৰণ কৰিছে সংবাদদাতা উদয় দেৱ ৰায়। সকালে ডাক্তৰৰ কাছে গেছিলা নি? আইয়া দেখছে নি? উৎকট গৰম সহ্য কৰিব নোৱাৰি ঢলি পৰিল কোভিড যোদ্ধা। পি পি কিট পিন্ধি থকা অৱস্থাত ঢলি পৰিল স্বাস্থ্যকৰ্মীগৰাকী। নগাঁৱৰ নেহেৰুবালিত থকা কোভিড স্ক্ৰীনিং চেণ্টাৰত কৰ্তব্যত নিয়োজিত এগৰাকী স্বাস্থ্যকৰ্মী সংকটজনক অৱস্থাত ভৰ্তি কৰা হয় নগাঁও ভোগেশ্বৰী ফুকনিৰ অসামৰিক চিকিৎসালয়ত। ৰকৰাজ শইকীয়া নামৰ লেবৰেটৰী টেকনিচিয়ানগৰাকী নগাঁও নেহেৰুবালিত কোভিড ডিউটিত নিয়োজিত অৱস্থাতে ঢলি পৰে আৰু উৎকট গৰমৰ বাবে পি পি কিট পিন্ধি থকা অৱস্থাত ঢলি পৰিছে বুলি জানিব পৰা গৈছে। নগাঁৱৰ পৰা বাতৰি আমালৈ প্ৰেৰণ কৰিছে সংবাদদাতা টমাছ ভূঞাই।
পৰৱৰ্তী খবৰ। গীত কামৰূপৰ ভাষ্যক লৈ সৰব শিৱসাগৰৰ দল সংগঠন। গীত কামৰূপ নামৰ মহিলাগৰাকীয়ে সামাজিক মাধ্যমৰ জৰিয়তে এক বাৰ্তা প্ৰেৰণ কৰি শিৱসাগৰত হাজাৰ হাজাৰ মহিলা পতিতাবৃত্তিত জড়িত বুলি উল্লেখ কৰিছিল। আৰু এনে পতিতাবৃত্তিৰ লগত শিৱসাগৰৰ দল সংগঠন জড়িত থকাৰ চাঞ্চল্যকৰ অভিযোগ উত্থাপন কৰিছিল মহিলাগৰাকীয়ে। আৰু কামৰূপৰ এনে বক্তব্যক লৈ এতিয়া শিৱসাগৰ দল সংগঠনসমূহ জাংগুৰ খাই উঠিছে। কামৰূপৰ বিৰুদ্ধে 17খনকৈ এজাহাৰ সদৰ থানাত দাখিল কৰিছে বিভিন্ন দল সংগঠনে। মহিলা শক্তি সম্বৰ্ধনৰ অধিক্ষা বুলি পৰিচয় দিয়া গীত কামৰূপাই তেওঁ ইলেক্ট্ৰনিক মিডিয়াৰ যোগেদি যিখিনি কথা ক'লে, শিৱসাগৰৰ দল সংগঠনকে ধৰি নাৰীসকলক যিধৰণে তেখেতে যিখিনি অভিযোগ আনি পেলাই অপমানিত কৰিলে, সেই অপমানৰ বিৰুদ্ধে আমি আজি শিৱসাগৰ সদৰ থানাত এখন এজাহাৰ দাখিল কৰিলোঁ। তেখেতৰ প্ৰতি আমাৰ পোনপটীয়া কেইটামান প্ৰশ্ন আছে। তেখেতে কৈছে যে শিৱসাগৰত পঞ্জীয়নভুক্ত 1500গৰাকী প্ৰস্তিটিউট আছে আৰু 6000গৰাকী নন ৰেজিষ্টাৰ্ড প্ৰস্তিটিউট আছে। তেখেতে এইটো আমাক জনাব লাগে, শিৱসাগৰত আচলতে কোনটো বিভাগত এনেকৈ দেহোপজীৱিনীৰ পঞ্জীয়ন হয় আৰু কোনজন বিষয়াই তেখেতক এইখিনি তথ্য দিলে, প্ৰথম কথা হ'লে সেইটো, আৰু কেনেকৈ এইখিনি তথ্য পালে। আৰু তেখেতে কৈছে যে বিগত চাৰিটা দিনত তেখেতে শিৱসাগৰত আহি পেলাই ক্ষেত্ৰভিত্তিক অধ্যয়ন কৰিছিলে আৰু তেখেতৰ ওচৰত কোনোবাই গৈ পেলাই অভিযোগ দাখিল কৰিছিলে। তেখেতে আমাক জনাব লাগে শিৱসাগৰলৈ আহি তেখেতে ক'ত ক'ত ক্ষেত্ৰভিত্তিক অধ্যয়ন চলালে আৰু কোন কোন দল সংগঠনৰ লগত তেখেতে কোন মহিলা সংগঠনৰ লগত ইয়াত আহিছোঁ। আন এক খবৰলৈ, 2020 বৰ্ষৰ ভৱেন বৰুৱা বঁটা ঘোষণা কৰা হৈছে। অভিনেতা কুলদা কুমাৰ ভট্টাচাৰ্যলৈ এই বঁটা আগবঢ়োৱা হ'ব। 4 ছেপ্টেম্বৰত বিশিষ্ট অভিনেতাগৰাকীক এই বঁটা গুৱাহাটীস্থিত নিজা বাসভৱনত প্ৰদান কৰা হ'ব। অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ নলবাৰী জিলা সমিতিয়ে প্ৰদান কৰিব এই বঁটা। আৰু বিশিষ্ট অভিনেতাগৰাকীক বঁটা প্ৰদান কৰাৰ কথা ইতিমধ্যে সংবাদমেল যোগে প্ৰকাশ কৰিছে। আৰু বঁটাত থাকিব নগদ 10,000 টকাৰ লগতে মানপত্ৰ আৰু শৰাই। নলবাৰীৰ পৰা বাতৰি আমালৈ প্ৰেৰণ কৰিছে সংবাদদাতা প্ৰংকজ কলিতাই। অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ নলবাৰী জিলা সমিতিয়ে ভৱেন বৰুৱা শিশুনাট প্ৰতিযোগিতাখন বাতিল কৰি এইবাৰ আমি 2020 ইংৰাজী বৰ্ষৰ বাবে ভৱেন বৰুৱা বঁটা প্ৰদান কৰাৰ কাৰণে মনস্থ কৰিছোঁ। আৰু এইবেলিও আমি অসমৰ সুসন্তান তথা বিশিষ্ট অভিনেতা নাট্য বিটিচিৰ নিৰ্বাচনৰ দিন ঘোষণা হোৱা নাই যদিও তুংকত উঠিছে এতিয়া নিৰ্বাচনী প্ৰচাৰ। আজি বাক্সাৰ বাৰাপেটা গাঁৱত 20 নং মথনগুৰি সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থী মাখন স্বৰ্গীয়াৰীয়ে প্ৰচাৰ চলায়। বাৰাপেটা গাঁৱৰ আমগুৰি আৰু দক্ষিণ গণকগাড়ী ব্লকত ৰাইজৰ সৈতে মত বিনিময় কৰে প্ৰাৰ্থীগৰাকীয়ে। খাৰিজা বিজনীৰ পৰা বাতৰি আমালৈ প্ৰেৰণ কৰিছে সংবাদদাতা কপিল দাস। মথনগুৰি সমষ্টিৰ বাৰাপেটা আমগুৰি চুপাৰ ৰাইজৰ লগত আমাৰ নিৰ্বাচন সম্পৰ্কে কিছু ভাৱ বিনিময় কৰিছোঁ। ৰাইজে বহুতো যোৱা কাৰ্যকালত বহুতো বঞ্চিত অভাৱ অভিযোগৰ কথা ৰাইজৰ পৰা বুজি ল'লোঁ, ৰাইজে প্ৰকাশ কৰিলে। গতিকে আগন্তুক যাতে আমাৰ এইখিনি ৰাইজৰ যিখিনি অভাৱ অভিযোগ সেইটো ভালকৈ সমাধান হয় এইখিনি মই আশা কৰিছোঁ। আৰু প্লাছ আমাৰ